আচাৰবিলাক অলপ মনটোৰ মানে দূৰ দূৰা মানে দূৰাশ হয় মানে বেয়া মনটো কেৱল বেয়া আচৰণবিলাকলৈ যাব বিচাৰে হে মন তুমি ইমান দুৰাচাৰ হৈ থাকা তুমি এবাৰ ৰাম বোলাচোন এবাৰ হৰি বোলাচোন এবাৰ ৰাম বোলা এবাৰ কৃষ্ণ বোলাচোন এইবুলি কৈছো হে কৃষ্ণৰ চৰণে সৈৱে যিমতে ভকতি শুনা সাৱধানে এটা কিৰ কো ৰিমতী বিষ্ণু ভকতৰ সংগ লৈ বাথতে গুৰু মানি শুশ্ৰূষা কৰিবা ভা লতে বৈষ্ণৱ প্ৰহ্লাদে লগৰীয়া শিশুসকলক উপদেশ দিছে যে কৃষ্ণৰ চৰণত কেনেকৈ ভকতি হয়নো এনেকৈ লগৰীয়াবিলাকে প্ৰহলাদক সুধিছে তেতিয়া কৈছে তোমালোকে যদি ভকতিৰ কথা মোক সুধিছাই তেনেহ'লে তোমালোকে অকণমান ভালকৈ সাৱধানে কাণ পাতি একান্তভাৱে শুনিবা আৰু মই ক'ম এইবুলি প্ৰহলাদে কৈছে কৈ কৈছে যে বিষ্ণু ভকতৰ সংগ প্ৰথমতে ল'ব লাগিব কৃষ্ণক ভকতি কৰিব লাগিলে আৰু সেই বিষ্ণু ভক্ত ভক্তসকলক তুমি গুৰু মানিবা আৰু খুব শুশ্ৰূষা কৰিবা তেওঁলোকক সেই লয়া উপদেশ মাধৱ কয়া ৰাধিবা যতে কসুকৃতি মানে কৃষ্ণতে অৰ্পিবা কৃষ্ণ কথা শ্ৰৱণতঃ শুদ্ধ সৰ্ব দায়া কৰি কৃষ্ণ কীৰ্তন আৰু আৰু কৃষ্ণ কথা সদায় শুনিবা যিমানে কৃষ্ণৰ কথা শুনিবা যিমানেই ভাগৱত কথা শুনিবা গীতাৰ কথা শুনিবা সিমানেই কি হ'ব মনটো শুদ্ধ হ'ব আৰু সদায় তোমালোকে কৃষ্ণৰ কীৰ্তন কৰিবা কৃষ্ণৰ গুণ নাম সদায় শ্ৰৱণ কীৰ্তন কৰিবা সেইকাৰণে আমি নামঘৰত মন্দিৰত পুৱা সন্ধিয়া অকণমান হ'লেও কৃষ্ণৰ কীৰ্তন শুনি আমি আধা আধ্যা হ'লেও বা পাঠ কৰিব লাগে সময় থাকিলে আপুনি বেছিকেই লাগে নোৱাৰিলেও এটা আধ্যায় চাৰিভাগৰ এভাগ হ'লেও যদি আমি পাঠ কৰোঁ সদায় সেইটো বহুত কাম দিয়ে প্ৰহ্লাদে উপদেশ দিছে বুলি প্ৰহ্লাদে দৈত শিশুসকলক এই উপদেশটো দিছে এই কৃষ্ণৰ চৰণৰ চিন্তিবে কৰি দয়ত আচন্ত ঈশ্বৰ হৰি সমে ভূত হে নজানি প্ৰাণীক কৰিবা তোক সে কৃষ্ণত ৰতি হ'ব ক তোমাৰ তেতিয়াহে আমাৰ মনটো শুদ্ধ হব তাৰমানে আমি তেতিয়াহে এই ভাগৱতৰ জ্ঞানবিলাক আমাৰ মনৰ মাজলৈ আহি যাব তেতিয়া আমাৰ মনটোত যিবিলাক উদ্যান আছে সেই উদ্যান আন্ধাৰবিলাক আমাৰ পৰা কু সংস্কাৰবিলাক আমাৰ মনৰ পৰা দূৰ হৈ যাব আৰু কপট মনটো আমাৰ কি হ'ব আমাৰ মানে শুদ্ধ হৈ যাব সেইকাৰণে শ্ৰৱণ কীৰ্তনটো নববিধ ভক্তির ভিতৰত শ্রবণ কীর্তনক শ্রেষ্ঠতা দিছে আর কৈছে প্ৰহ্লাদ প্ৰহ্লাদে যে কৃষ্ণৰ শরণ সদায় হৃদয়ত চিন্তা কৰিবা আৰু কাৰণ ভগবান আচন্ত ঈশ্বৰ হৰি সমস্ত ভূত সমস্ত ভূত মানে জীৱ সমস্ত জীৱতেই ভগবান আছে আৰু এই কথাটো জানি যে সমস্ত জীৱতে যে ভগৱান বিৰাজমান হৈ আছে এই কথাটো জানি প্ৰাণীবিলাকক সৎকাৰ কৰিবা প্ৰাণীবিলাকক সদায় প্ৰাণীবিলাকক উপকাৰ কৰিবা প্ৰাণীবিলাকক কেতিয়াও কষ্ট নিদিবা তেতিয়া এনে কৰিলে তেতিয়া কৃষ্ণত ভকতিটো তোমালোকৰ লাহে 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 উদয় হৈ যাব এ শৰীৰ সেৱাত কিছু নাহিকে প্ৰয়াস আপুনিলৈ বন্ত হৰি হৃদয় তবাস আপুনি জীৱৰ সাক্ষী কৃষ্ণ কৃষ পামহি তাক এৰি সামান্য কওঁ হেৱে দূৰাশ ধনজন প্ৰাণপুত্ৰ যত পাৰ সমস্ত বস্তুনো মাত্ৰনোহি খৰিৰ সেৱা কৰিবৰ কাৰণে বহুত কষ্ট কৰিবও নালাগে বহুত প্ৰয়াস কৰিবও নালাগে কাৰণ খৰি সেৱা সহজে সিদ্ধি হয় সতে সহজ হৃণ্যক সেইবোৰ যেতিয়া নেকি নিজৰ শক্তি অৰ্জনৰ কাৰণে তপস্যা কৰিব যায় তেতিয়া কি কৰিছিলে তেওঁৰ শৰীৰটো তপস্যা কৰোঁতে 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 উই সাফলৈ উঠি গৈছিলে এই হিৰণ্যপা শিপু যেতিয়া নেকি তেনেকৈ তপস্যা কৰিবলৈ যাওঁতে গোটেই উই সাফলৈ উঠি গৈছিল ইমান বছৰ তপস্যা কৰিছিলে ঠাণ্ডাত সহ্য কৰিছিলে গৰম সহ্য কৰিছিলে ৰ'দ সহ্য কৰিছিলে বৰষুণক সহ্য কৰিছিলে সোক পিয়াহ সমস্তকে সহ্য কৰি ত্যাগ কৰি নিজ শক্তি পাবৰ কাৰণে মন্দৰ পৰ্বতত গৈ তপস্যা কৰিছিল এটা শক্তি পালে বৰ সাংঘাতিক শক্তি পাইছিলে কিন্তু সেই শক্তিটো এনেকুৱা শক্তি লাভ কৰিছিল যে পৃথিৱীত দিনতো নমৰে ৰাতিও নমৰে অস্ত্ৰ শস্ত্ৰই কাটিব নোৱাৰে ব্ৰহ্মাদেৱে সৃষ্টি কৰা কোনো জীৱৰ হাতত তেওঁ নমৰে দিনতো নমৰে ৰাতিও নমৰে পৃথিৱীতো নমৰে আকাশতো নমৰে এনেকুৱা এটা বৰ লৈছিলে হা ডাঙৰ তাৰমানে অমৰ হৈ থকাৰ এটা চিন্তা লৈছিলে সৰ্বশক্তিমান হোৱাৰ চিন্তা কিন্তু ব্ৰহ্মাদেৱে ক'লে ঠিক আছে বাৰু তথা বুলি ক'লে কিন্তু যদি তোমাৰ এই শক্তিখিনি যদি দুৰপয়োগ কৰা যায় তেনেহ'লে তোমাৰ অলপ নৰ আৰু বানৰৰ হাতত অলপমান ভয় থাকিব বুলি কৈছে গতিকে শক্তিটোৱে কি কৰিলে যেতিয়া শক্তিটো পালে হে নকৰি শক্তিটো দুৰপয়োগ কৰিলে যেনে লোকৰ অমংগলৰ কাৰণে ব্যৱহাৰ কৰিলে জগতত তেওঁৰ শক্তিত গোটেই পৃথিৱীত হাহাকাৰ হৈ গ'ল হত্যা হিংসা বাঢ়ি গ'ল তেওঁক ভগৱান বুলি মানিব লগা হ'ল যিসকলে তেওঁক ভগৱান বুলি নকয় অন্য ভগৱানক যেতিয়া উপাসনা কৰে সেই ভগৱানৰ উপাসকবিলাক ঋষি মুনি সাধু সন্ত সকলোবিলাকক অত্যাচাৰ কৰিব দিয়ে ধৰিলে জগতত হোম যজ্ঞ বেদ পাঠ ভাগৱত পাঠ এই সমস্তবিলাকে নাইকিয়া কৰি পেলালে যোনে এইবিলাক কৰে তেওঁলোককে ধৰি ধৰি নি পেলাই কঠোৰ শাস্তি দিব ধৰিলে আৰু তেওঁক যিয়ে ভগৱান বুলি কয় তেওঁলোকক মানে এৰি দিয়ে তেওঁক ভগৱান বুলি নকৰা ব্যক্তিবিলাকক খুব নানা ধৰণৰ শাস্তি দিব ধৰিলে শক্তিটো যেতিয়া দুৰপয়োগ কৰিব ধৰিলে তেতিয়া তেওঁৰ মৃত্যুটো কাষ চাপি দিয়ে ইমান ডাঙৰ শক্তি পোৱাৰ পিছতো শক্তিয়ে কাম নকৰা হৈ গ'ল সেইকাৰণে মানুহে ধন সম্পত্তি কেতিয়াবা ঐশ্বৰ্য বিভূতি কেতিয়াবা ভাগ্যত আহি মিলে জ্ঞান বিজ্ঞান শক্তি বহুত মিলে কিন্তু যদি শক্তিটো যদি আনৰ অপকাৰৰ কাৰণে ব্যৱহাৰ কৰা যায় সেই শক্তিটো বেছিদিন তিথি নাথাকে দুখী হৈ যাব সেইটো আকৌ শাসন কৰিবৰ কাৰণে ভগৱানে আকৌ বেয়া ব্যৱস্থা ল'ব যেনেকৈ পৃথিৱীত ব্ৰহ্মাদেৱে সৃষ্টি কৰা যিসকল প্ৰাণী আছে পৃথিৱীত সেইসকলৰ দ্বাৰা বধ হোৱা নাই ব্ৰহ্মাদেৱৰ কথাটো ৰাখিছে সেইকাৰণে নতুন ভগৱানে ব্ৰহ্মাদেৱৰ কথাটো ৰাখিছে ৰাখি কি কৰিছে এটা নতুন জীৱৰ আৱিৰ্ভাৱ হৈছে সেইটো হ'ল নৰসিংহ আধা মানুহ আধা সিংহ সেনেকুৱা প্ৰাণীটো জগতত নাই অঁ